নমস্কার, ভালনে সকলোরে? মই ভালে আছো দিয়ক, আশা কৰো আপোনালোক সকলো ভালে আছে। আৰু আজি হ'ল 2021 চনৰ শেষটো দিন, 31 ডিচেম্বৰ। আৰু 31 ডিচেম্বৰৰ দিনটোত সকলোৱে খানা খাই ফূৰ্তি কৰে আৰু নতুন বছৰক আদৰি আনে। আৰু সেইকাৰণে মই ভাবিলোঁ আজি আপোনালোকক সৰুকৈ এটা হ'লেও ভিডিঅ' দিওঁ। বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ মই, কাৰণ মোৰ বেমাৰ হৈ আছিলে। আৰু আজি মোৰ ঘৰত দুজনী ফ্ৰেণ্ড আহিছে, বহুত দূৰৰ পৰা আহিছে। সিহঁতে আপোনালোকক দেখাই আছোঁ, ৰ'ব। এইপিনে বহি আছে, এয়া চাওক। হাই গাইজ, হেল্ল'। এপিনে আছে ভনিতা আৰু এয়া হৈছে জোনালী। সিহঁতেও ভিডিঅ' বনায়, ভইচ আছাম চেনেলত ভিডিঅ' বনায়। কওক, কেনেকুৱা লাগিছে আমাৰ ঘৰত আহি? বহুত বেছি ভাল ভাল লাগিছে। ভাল লাগিছেনে? বহুত বহুত ভাল লাগিছে। এবছৰৰ পিছত বহুত বেছি, একবছৰৰ পিছত লগ পালোঁ। আৰু ইনফেক্ট আমি যোৱা বছৰ 31 ডিচেম্বৰটো আমি একেলগে আছিলোঁ, একেলগে খানা খাইছিলোঁ। আৰু আজিও একেলগত একেলগত খালি যোৱা বছৰ মই আছিলোঁ সিহঁতৰ তাতে ৰঙিয়াত। আৰু আৰু এবাৰ আমি আহিছোঁ আৰু এজনী ফ্ৰেণ্ড আহি পাইছে, মই আপোনালোকক দেখুৱাই আছোঁ। এয়া চাওক, মালতী, ভইচ আছামৰ মালতী। আৰু গোটেইকেইটা আছে, আমি এতিয়া গোটেইকেইটা বহি আছোঁ আৰু অলপ পিছত খানা চানা খাম। আৰু আপোনালোকক মই দেখাই আছোঁ মেইন মানুহটো দেখাই আছোঁ। এই আছক, নমস্কাৰ, মই একালপ্ৰীত। অৰূপদা, ভইচ আছামৰ অৰূপদা। অৰূপদা শুনাইছে আজি বহুত ভাল লাগিছে। এতিয়া আমি লাল চাহ খাম আদা দিয়া, কাৰণ বহুত ঠাণ্ডা পৰিছে। আৰু আপোনালোকো ভালকে 31 ডিচেম্বৰ পালন কৰক। এটা কথা কওক, কওক, হেপী নিউ ইয়াৰ। আৰু আপোনালোকে ভালে ভালে সুস্থ হৈ থাকক, ভালে ভালে থাকক, ভালকে পাৰ্টি কৰক, এনজয় কৰক। আৰু আমিও আছোঁ। আৰু আপোনালোকক সকলোকে হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। আৰু বাকী আছে, ৰ'ব, খানা মই আপোনালোকক দেখাম, গতিকে ভিডিঅ'টো চাই থাকিব। এইটো নম্বৰত মোবাইল টিপি থাকে, মোবাইলৰ ৰাণী। আৰু এওঁ বেমাৰ, মোক চাওক, মোৰ মোবাইলটো মানে একদম প্ৰিয় মোৰ মোবাইলটো। মোবাইল নহ'লে মই যাম, চাওক মত তই মত থৈছোঁ। এয়া আমি চাহ দিব গৈ আছোঁ, মই লৈছোঁ মিঠাই, এই লৈছে পিঠা আৰু মায়ে লৈছে চাহ। এতিয়া আমি আলহীক চাহ দিওঁ, আমাৰ আলহী। এয়া মই মিঠাই দিলোঁ, মোৰ লাজ লাগছে, মই চাহ দিব আহিছোঁ, চাওক। এয়া চাওক, শ্বুটিং নহয় দিয়ক, এয়া কেনে গাইজ, আমি ইয়াৰ পিঠা চাহ খাই আছোঁ। এয়া চাওক, চবে পিঠা চাহ খাই আছে, বেয়া ঠগাইছে। তিনিটা পিঠা দিছে, এইটো আপোনালোকে ভাবো নিজে বনাইছে, তিনিটা আপোনাৰ খাদ্য পৰা উলিয়াই দিছে। যিয়ে হওক, পিঠা পিঠাৰে কোনোবাই নহয় কোনোবাইটো বনাইছে পিঠাটো, বিৰাট মৰমত বনাইছে। গতিকে আমি পিঠা অকণমান কৰিব নোৱাৰোঁ, পিঠা আমাৰ মেইন। আৰু আপোনালোকক সকলোকে আৰু একবাৰ ক'লোঁ হেপী নিউ ইয়াৰ, ক' হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ। গাইজ, এতিয়া আমাৰ ছোৱালীকেইজনী, জানমণিকেইজনী ওলালে যাব, কাৰণ সিহঁতে বহুত দূৰৰ পৰা আহিছে। আৰু এয়া চাহ খান্দিছে, বহুত বেয়া লাগিছে। আৰু আৰু আহিব বোলে, এতিয়া যাই বোলে খানা আছে 31 ডিচেম্বৰৰ। গতিকে সকলোৱে নিজৰ নিজৰ ঘৰত খানা খায়, সেইকাৰণে সিহঁতে যায় বোলে। সকলোৱে ভালে থাকিব আৰু একদম বেছি অৰূপদাহঁত গুচি গ'ল আৰু গোটেইকেইজনী ছোৱালী সিহঁতে গুচি গ'ল, কাৰণ সিহঁতৰো ঘৰত খানা আছে বোলে, সেইকাৰণে গুচি গ'ল সিহঁতে। আৰু আমাৰ খানাটো হ'ব লাকিবাহঁতৰ ঘৰত, আৰু লাকিবাহঁতৰ ঘৰত এতিয়া মই যাম। আৰু আমাৰ খানাত কি কি আইটেম আছে আপোনালোকক দেখাই আছোঁ, ৰ'ব। এয়া হ'ল আমাৰ হাঁহ মাংস,
আৰু ইপিনে আছে গাহৰি মাংস আৰু ইফালে আমাৰ সবজি টপজি আছে আৰু ইয়াতে আমি আজি জুইত বনাই কিনে খাম আৰু ইয়া লাকিবাই জুগাৰ কৰি আছে আমাৰ দাদা খৰি লৈ আহিছে খৰি আনবা দিছিলোঁ আমি খৰি লৈ আনিছে আমাৰ দাদা কষ্ট কৰি খৰি লৈ আনিছে খানাৰ কাৰণে আছক এয়া খৰি আৰু ইয়া জিদিকা হাই জিদিকা জিদিকাই জুই পুৱাই আছে শাহু বোৱাৰীৰ বোৱাৰী বোৱাৰী আদা চেলাই আছে নহৰু চেলাই আছে পিঁয়াজ কাটি আছে আলু কাটি আছে আজি আমাৰ খানাত আছে গাহৰি আৰু হাঁহ মাংস কৈছা ঠিক আছে এয়া আমাৰ খানা যোগাৰ হৈ গ'ল এয়া আমাৰ মায়ে ৰেডি এতিয়া গাহৰি মাংস বনাবৰ কাৰণে আজি জুইত বনাম গোটেইখিনি খানা লাকিবাই পূৰা লাগি আছে দুখনমান তিনিখনমান আছেনে ভাজি মা হেপ্পী নিউ ইয়াৰ বুলি কওক হেপ্পী নিউ ইয়াৰ গাহৰি মাংস আৰু লাই পাত এয়া চাওক মায়ে বনাই আছে গাহৰি মাংস আৰু লাই পাত এয়া চাওক আজি কেনেকৈ বিদায় দিম মানে আজি লগে ভাগে তোমাৰ লগত এসাঁজ খাম আৰু অলপ পিছত নাচিম আৰু গান গাম তেনেকৈ মানে ফূৰ্তি ফাৰ্তা কৰি ফেলে বিদায় দিম আৰু নতুনক আদৰৰ কাৰণে প্ৰস্তুতি চলাম আৰু
আপুনি আহা বুলি ভাবিছিল এতিয়া আহা বুলি ভাবিছিল দেৰি হল আধা ভাত সব মই আছে বনাওঁ খালি দুনিয়া আছে আৰু কি কৰিম এ অ মস্ত গৰম অমিতা বসু এই গেলান আমার খুরি রে সার মাকড়াই খেলা দিচ্ছে সব